বৰচলাৰ প্ৰতিভাবান এজন ছাত্ৰৰ ব্যতিক্ৰমী শিল্পকৰ্ম। ব্যতিক্ৰমী শৈলীৰে আহতৰ পাতত প্ৰাণ পাই উঠিল ভাৰত ৰত্ন ৰাজ্যৰ মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী আৰু জুবিন গাৰ্গৰ ছবি। সুমন দেৱদাত নামৰ বৰচলাৰ ভঙা মন্দিৰ গাঁৱৰ এজন ছাত্ৰ সুমন দেৱদাতৰ চমৎকাৰ হাতৰ বিদ্যা। আহত গছৰ পাতক ব্যতিক্ৰমী শৈলীৰে হুবহু ৰূপ দিব পাৰে যিকোনো মানুহৰ। একোটা আহত পাতত ৰূপ দিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক হুবহু প্ৰতিছবি খোদিত কৰিলে সুধাকণ্ঠ, ভূপেন হাজৰিকা আৰু জুবিন গাৰ্গক। এখন ব্লেডেৰে একোটা আহত পাতত এখনৰ পিছত এখন ছবি কাটি উলিয়ালে তেওঁ। প্ৰতিভাবান ছাত্ৰ সুমন দেৱদাতে বাল্যকালৰ পৰাই চিত্ৰ অংকন কৰাৰ প্ৰবল ইচ্ছা থকা স্বত্বেও কোনো ধৰণৰ চিত্ৰ অংকনৰ শিক্ষা গ্ৰহণ কৰিব নোৱাৰিলে। কিন্তু ঐকান্তিক প্ৰচেষ্টাত তেওঁ এনেধৰণৰ ব্যতিক্ৰমী ৰূপত আহতৰ পাতত ছবি অংকনকে ধৰি কাগজতো ছবি অংকন কৰিবলৈ সক্ষম হ'ল। বৰ্তমান এইজন প্ৰতিভাশালী ছাত্ৰৰ এই ব্যতিক্ৰমী কলাই দৃষ্টি আকৰ্ষণ কৰিছে বহুসংখ্যক লোকক। সুমনৰ এই সৃষ্টিয়ে বিস্ময় বিমুগ্ধ কৰিছে অসংখ্যজনক। মোৰ নাম শ্ৰী সুমন দেৱনাথ। ঘৰ ক'ত? ভঙা মন্দিৰ। তুমি কেতিয়াৰ পৰা ছবি আঁকা? ঘৰৰ পৰাই ছবি আঁকো। আনুষ্ঠানিক কিবা শিক্ষা লৈছিলা? লোৱা নাই। এনেই নিজে প্ৰেক্টিচ কৰি পাৰিছিলোঁ।